নমস্কার, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল আসাম এক্সাম আইডিয়া বুক। মই আজি কেইখনমান APSCৰ জেনেৰেল ষ্টাডিজ PVRs কুৱেশ্যন পেপাৰ বুক দেখুৱাবলৈ আহিছোঁ। প্ৰথমে চাওঁ হওক স্পেকট্ৰাম ছিৰিজৰ অশোক পাব্লিকেশ্যনে প্ৰকাশ কৰি উলিয়া APSCৰ কুৱেশ্যন বেংকখন। এইখন লিখিছে ৰিজৱান আহমেদে। APSCৰ এই কুৱেশ্যন বেংকখন প্ৰিলিমিনছ আৰু মেইনছৰ জেনেৰেল ষ্টাডিজ পেপাৰ ওৱান আৰু পেপাৰ টুৰ কুৱেশ্যন বেংক। 1996ৰ পৰা 2021লৈ প্ৰিভিয়াছ কুৱেশ্যন এনচাৰ ছল্ভ কৰি দিয়া আছে আৰু লগতে প্ৰেক্টিছ ছেট GS পেপাৰ ওৱান, প্ৰেক্টিছ কুৱেশ্যন GS পেপাৰ টু চি ছেট আৰু APSC মেইনছৰ প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ দিয়া আছে এই বুকখনত। কাৰেণ্ট এফেয়াৰ্ছত আসাম নেশ্যনেল ইণ্টাৰনেশ্যনেল আৰু মাল্টি চইচ কুৱেশ্যন এনচাৰ দিয়া আছে। প্ৰিভিয়াছ ইয়াৰ ছল্ভ পেপাৰত চি ছেট 2021ৰ ছল্ভ কৰি দিয়া আছে। প্ৰিভিয়াছ APSC মেইনছৰ কুৱেশ্যন পেপাৰ 2014, 2015, 2016, 2017, 2018 আৰু 2022ৰ ছল্ভ কৰি দিয়া হৈছে এই বুকখনত। এই বুকখনৰ মূল্য 599। এইখন আৰ্হিয়ান পাব্লিকেশ্যনৰ APSC কেকাৰ জেনেৰেল ষ্টাডিজ পেপাৰ ওৱান আৰু পেপাৰ টুৰ প্ৰিলিমিনছৰ। ইয়াত দি আছে 20 প্ৰেক্টিছ ছেট আৰু 11 ইয়াৰ ছল্ভ পেপাৰ। এইখনৰ মূল্য 480 ৰুপিজ।
ভিডিওটি যদি ভাল লাগিছে লাইক এটা কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এই চেনেলটোৰ জৰিয়তে আপোনালোকক সদায় মই পৰীক্ষাৰ সম্বন্ধীয় নতুন নতুন কিতাপৰ বিষয়ে জনাম ধন্যবাদ।